Hello everyone. Hello. Welcome back to my new blog. আশা কৰো আপোনালোকে সবাই ভালে আছে। আজি আমি অলপ প্ল্যান্টেশনৰ কাম কৰি আছো সাফা সুফা গাৰ্ডেনত। ফুলালো ইমান মাটি হে হৈ আছিল টাপত। চাও সব টাপ বিলাকৰ পৰা মাটিবোৰ উলালো। এয়া আজি ফুল লগাম ইয়াতে। এয়া মাটি দিছো আৰু যে এই গোবৰ দিছো ইয়াতে। আৰু এইবোৰ যে চাকিবোৰ আছে আপুনি এই মাটিৰ তলত দি থব তেতিয়া মানে উই পকা ইয়া প্ল্যান্ট হেবিলাকে নাখায় ইয়াৰ তলত দি থৈ দিব চাকিবোৰ ওয়েষ্ট কৰাতছে আপুনি ইয়াৰ তলত দি থৈ দিব ইটোৰ চাকিৰো মাটিৰে বস্তু ন ইয়াৰ তলত আপুনি দি দিব আৰু এলা সব কাটিছো আপোনাৰ সাফা সুখা কৰিছো এই সাফা সুখা কৰিছো বহুত ধাৰ এখন নাগা কিচেনৰ হয় মনিৰাম টেট চেণ্টাৰৰ পৰা আনিছো মনিৰাম টেট চেণ্টাৰৰ পৰা আনিছো 200 সাবা বহুত কাইট আছে এটো আনাৰসৰ গছ এটা আনাৰসৰ গোবৰ অলপ দিয়া দিয়া হেতে ইয়াৰে ভিতৰত দি থৈ দিব ইয়াৰে ভিতৰত মাটিবোৰ টাইট অলপ গোবৰ আমি আনিছিলো এয়া গোবৰ আপোনাৰ গোবৰ দিম হ'ব মা হ'ব তাপততো দিম মাশৰুম হৈ গৈছে চোন এয়া মাশৰুমো হৈ গৈছে চাওক আজি হ'ল আজি 2 মাহ মান হ'ল থৈ দিছিলো আনি থৈ দিছিলো ফুলৰ গুটি এটা লৈ এলোভেৰা এটু এটা গছ কিবা ফুলৰ খালি পাতে হয় এটুত আৰু ইটু আপোনাৰ বহুত ধুনিয়া ধুনিয়া আছে আৰু বহুত গুটি আনিছো আমি তুলসী তালো চাও মৰি গৈছে আপোনাৰ তাতে দিও নেকি কত এই এটা গোলাপ ফুল এটা টাপটোত আছে তাতে অলপ গোবৰ দিও এই গোলাপ ফুলৰ ইটু তাতে লৈ যাম দিয়া ভাগৰ লাগি গল এতিয়া বহুত আগৰ পৰা কৰি আছিলো চিঙা চিঙি এইবিলাক এতিয়া ফুলবিলাক লৈ আহো বলক গুটিবিলাক তাৰপিছত ৰুই দিও এতিয়া কিছু ফুলবোৰ মই দেখাই আছো গুটিবোৰ ফুলৰ গুটি বহুত সব আছে ইয়াতে চাওক এটা লিখাই আছে নিচৰ পৰা লৈছিলো 20 বহুত আছে চাও লগাই চাও হয় নে নহয় সবৰে অলপ অলপ লগাই চাও হলা ভাগৰ লাগি গৈছে মাৰ ইয়াতে চাকিবোৰ দি লওঁ ৰ'ব আগতে ভালকে দিয়া হোৱা নাই তলতকে দিব ৰুম অলপ ফাৰ্ষ্ট আমি এইটো গছ ৰুম এইটো প্লেনটোৰ নাম কি হয় মই নাজানো কিন্তু এইটো ৰুম আমি এইটো এতিয়া লগাও প্লেন লগাও ইয়াতে বৰষুণ নাই নহয় শুকাই গৈছে মাটি ফুল ৰুলে এনেও ভাল লাগে ন এতিয়া আমি কদাল মাৰো বৈঠা মাৰো আৰু গোবৰখিনি মিক্স কৰি দেখো হেৰিৰ লগত মিক্স কৰি দিলো সব গোবৰ আৰু মাটি মিক্স হৈ গৈছে আজি ফুল আজি ফুল আজি আমি আনিছো আমাৰ জুবিনদা ফুল গছ গছনি ভাল পাইছিলে বহুত টাইপৰ ফুল আনিছো আজি গুটি আনিছো ফুলবিলাক লগাও গুটিবিলাক লগাও খিনি মাটি চাফা কৰি দিলো টাপৰ পৰা মাটিবোৰ ওলাই এতিয়া লগাও ইয়াতে ফাৰ্ষ্ট গোবৰ অলপ পেলাই লৈছিলো এতিয়া পানী নেপেলাম পানী নালাগে পাছত গুটি এটা দিয়াৰ পিছত পানী দিবি গুটি কেইটা দিয়াৰ পিছত পানী অলপ ছটিয়াই দিবি ঠিক আছে গুটি কেইটা দি দিওঁ অলপ এই দুটা লৈছো আৰু লওঁ চাওঁ হয়নে নহয় এইটো কি
আৰু এটা এইটো এটা মিছত পায় আপোনাৰ, চাই ল'ব, নামটোও দি দিছোঁ, নেটতো চাই ল'ব পাৰে। 3টামান মিক্স কৰি থৈ দিওঁ, তাৰপিছত যদি হয় হ'ব আৰু, নহ'লে কেইটামান টাপতো দিব লাগিব। এয়া নাই নবা, এইকেইটা দি চাওঁ, আগতে দি চাওঁ। মা দি আছে। হৈছে নেকি? কেইটামান দি থলোঁ, তাতে গোবৰ দিওঁ নেকি? নালাগে আৰু হেৰিখিনি মাৰি দিলে হ'ল। সেই কাপৰ পৰা অলপ মাটি ওলাই লৈছোঁ, এতিয়া মাটিবোৰ ইয়াতে ভৰাম। এয়া এল'ভেৰা গছ, মাটিবোৰ ইয়াতে ভৰাই ল'লোঁ। অলপ গোবৰো দিব লাগিব। মাটিবোৰ ইয়াতে ভৰাই দিছোঁ। ছাগলীকেইটাও আজি পূৰা কাম কৰি আছে, খাই আছে। সেইটো আমাৰ ছাগলী নহয়, সেইটো প্লটৰ ছাগলী। লওক আমি এটা কাম কৰোঁ, ৰেষ্ট লৈছিলোঁ অলপ। চাকিকেইটা দি দিছোঁ ইয়াতে ভিতৰত, 2টামান চাকি দিলে হ'ব। দি দিছোঁ, কিবা এইবিলাক। ইয়াতে গোবৰ অলপ দি দিওঁ ন, গোবৰ দি দিওঁ। গোবৰ লৈ লৈছোঁ, সাৰ দিওঁ, দি দিওঁ। ইয়াতে এল'ভেৰাটো ৰুই দিওঁ। এল'ভেৰা নাপায় মানুহ ন, ইমান ভাল বস্তু। গোটেইকেইটা একেলগে দিবা নেকি? আৰু অলপ মাটি দিব লাগিব। পানী দি দিছোঁ, আৰু পানী লাগিব বহুত। পানীৰ ক্ৰাইচিছ, পানীও নাই। পানী অলপ দি লৈছোঁ, চাওঁ এতিয়া হয়নে নহয়, কিমান হয় কিমান নহয়। নেক্সট ভিডিঅ'ত কেইবছৰ 1 মাহমান পিছত আপোনাক দেখাম হয়নে নহয়। আৰু পানী দিব লাগিব। আমি এতিয়া অলপ কাম চাম কৰি থাকোঁ, চাওঁ হয়নে নহয়। বহুতখিনিতো কৰি দিছোঁ, অলপ চলপ আৰু বাকী আছে। এই টাববিলাকত অলপ গোবৰ দি দিওঁ, তলৰ টাববিলাকত। আৰু এই টাববিলাকতো ফুল ৰুব লাগিব, পিছফালৰ টাববিলাকতো। ঠিক আছে ব'লক, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। নেক্সট ভিডিঅ'ত আপোনাক দেখাম হৈছে নে হোৱা নাই। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।